নমস্কাৰ, আজি মই বনাম লৈছোঁ চিকেনখিনি প্ৰথমতে মই অলপ ভিনেগাৰ দি দিছোঁ, অলপমান নিমখ আৰু অলপ পানী দি ভালদৰে ধুই লৈছোঁ। ভিনেগাৰ দিলে চিকেনৰ যিটো স্মেল, সেই স্মেলটো নাইকিয়া হৈ যায়। চিকেনখিনি এইদৰে মই খুব ভালদৰে ধুই লৈছোঁ। এতিয়া ইয়াক মই মেৰিনেট কৰিবৰ কাৰণে 1 চামুচ জিৰা, 1 চামুচ হালধি, 1 চামুচ কাশ্মীৰী লাল মিৰ্চ, 1 চামুচ নিমখ আৰু অলপমান তেল দি খুব ভালদৰে আনি মেৰিনেট কৰি ল'ম। এইদৰে চিকেনখিনি মেৰিনেট কৰি লৈ মই আধা ঘণ্টামানৰ কাৰণে ঢাক মাৰি থৈ দিম। মাংসখিনি বনাবৰ কাৰণে আমাক লাগিব আদা নহৰু এখিলা তেজপাত, মই পিঁয়াজ 4টা লৈছোঁ কাৰণ মোৰ মাংসখিনি আধা কেজিতকৈ অকণমান কম আছে, 2টা কেঁচা জলকীয়া, 2টা আলু লৈছোঁ। আৰু মছলাৰ কাৰণে লাগিব ইয়াত জালুক, হালধি, জিৰা, গৰম মছলা, ইলাচি, লং, দালচেনি আৰু এচামুচ মই আদা নহৰুৰ পেষ্ট। আদা নহৰুৰ পেষ্ট গোটাকৈ মই ব্যৱহাৰ কৰিম আৰু লগতে পেষ্ট হিচাপে। এতিয়া আহকচোন আমি বনাবলৈ আৰম্ভ কৰোঁ। পিঁয়াজখিনি এইদৰে মই মিহি মিহিকৈ কুটি লৈছোঁ আৰু আলুকেইটাও মই এইদৰে 4 টুকুৰা কৰি লৈছোঁ। আলুখিনি এইদৰে মই এটা খুন্দনাত খুন্দি লৈছোঁ। কেৰাহীত মই এতিয়া সৰিয়হৰ তেল দি দিছোঁ আৰু তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিব। মই এখন লোহাৰ কেৰাহী ব্যৱহাৰ কৰিছোঁ, আপোনালোকেও পাৰিলে লোহাৰ কেৰাহীখন ব্যৱহাৰ কৰিব। লোহাৰ কেৰাহীত বনালে মাংসখিনি দেখিবলৈ ধুনীয়া হয় আৰু খাবলৈ খুব ভাল হয়। তেলখিনি এতিয়া গৰম হৈ গৈছে, মই এতিয়া ইয়াত এখিলা তেজপাত দি দিম। গেছটো অকণমান আপোনালোকে কমত ৰাখিব। পিঁয়াজখিনি যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায় তেতিয়ালৈকে পিঁয়াজখিনি ভাজি থাকিব। পিঁয়াজখিনিৰ ৰং সলনি হৈ গৈছে আৰু সম্পূৰ্ণ ভজা হৈ গৈছে। এতিয়া মই খুন্দি লোৱা আদা নহৰু পেষ্টটো ইয়াত দি দিম। আৰু 2টা কেঁচা জলকীয়াও ইয়াত দি দিছোঁ। এতিয়া ভালদৰে লৰাই ল'ম। এতিয়া মই বাকী মছলাখিনি ইয়াত দি দিম। মছলা যিহেতুকে আগতে মেৰিনেট কৰোঁতে দি থোৱা আছে, এতিয়া মই সেইকাৰণে অকণমান কম পৰিমাণে ইয়াত ব্যৱহাৰ কৰিম। আধা চামুচ দিছোঁ ধনিয়া, আধা চামুচ জিৰা, আধা চামুচ হালধি, জালুকটো অকণমান মই বেছি পৰিমাণে দিছোঁ, 1 চামুচ দিছোঁ। খন্তেক সময় এইদৰে লৰাই লৈ মই ইয়াত আলুকেইডোখৰ দি অলপ ভাজি ল'ম। এইদৰে 5 মিনিটমান আলুকেইডোখৰ ভাজোঁ। এতিয়া মই ইয়াত মাংসখিনি দি দিম। আৰু খুব ভালদৰে মিক্স কৰি ল'ম, ভাজি ল'ম। আৰু খুব ভালদৰে ইয়াক মই সকলো মছলাৰ লগত মিলাই ভাজি ল'ম। খুব ভালদৰে মই মাংসখিনি মছলাৰ সৈতে ভাজি ল'ম। এতিয়া মই ইয়াত অলপমান নিমখ দি দিম। মেৰিনেট কৰোঁতে নিমখ দি থোৱা আছে, গতিকে মই অকণমান আৰু ৰঙা জলকীয়া গুড়িও মই ইয়াত দিয়া নাই কাৰণ আগতে মই দি থৈছোঁ। আৰু খুব ভালদৰে এতিয়া মই ইয়াত আধা কাপমান গৰম পানী দি দিম, আলুখিনি যাতে সোনকালে সিজি যায়। যিহেতু গ্ৰেভিটো মই বেছি পাতলীয়া কৰা নাই, সেইকাৰণে কম পৰিমাণে পানী ব্যৱহাৰ কৰিছোঁ।
এতিয়া মই মাংসখিনি আলুখিনি সিজালৈকে ঢাকোন মাৰি থৈ দিম মাজে মাজে মাংসখিনি ঢাকোনখন অতৰাই ইলেটি কৰি লৰাই দিব আৰু জুইটো একদম মিডিয়াম কমত ৰাখিব মাংসখিনি হৈ গৈছে ইয়াত মই এতিয়া অলপমান চেনি আধা চামুচ চেনি আৰু গৰম মছলা যিখিনি ইলাচি লং ডালচেনি মই ৰাখিছিলোঁ সেইখিনি এতিয়া মই গুড়ি কৰি মাংসখিনিৰ ওপৰত দি দিম প্ৰথমতে চেনি চামুচ দি মই মাংসখিনিৰ লগত মিলাই লৈছোঁ আৰু আগে আগে মই গৰম মছলাখিনি দি দিম এতিয়া মই মাংসখিনিৰ ওপৰত গৰম মছলা ছটিয়াই দিম আৰু মাংসখিনি হৈ গৈছে ইয়াক এতিয়া মই জুই পৰা কেৰাহীখন নমাই ৰাখিম মাংসখিনি হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিছোঁ চিকেন হৈ গৈছে এতিয়া আপোনালোকে বনাই চাব যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ মোৰ চেনেলটো নাপাহৰিব ধন্যবাদ